হৈছে এখন বিশেষ বাহন অত্যাধুনিক লাইট মোদীৰ ফটোৰে সজোৱা হৈছে এই বিশেষ বাহনখন অসমৰ নিৰ্বাচনী প্ৰচাৰত প্ৰধানমন্ত্ৰী অংশ গ্ৰহণ কৰিব এই বাহনখনৰে আৰক্ষীৰ জেৰাত বিস্ফোৰক স্বীকাৰোক্তি মানস চলিহাৰ একালত অসম আৰক্ষীৰ চোৰাংচোৱা হৈ কাম কৰিছিল আৰু সেই সময়তে ৰাজ্যৰ বিভিন্ন স্থানত আলফাৰ কেডাৰ জালত পেলাইছিল আৰক্ষী কোনো কেডাৰ মৃত্যুমুখতো পৰিছিল সেই সময়খিনিতে মানসৰ লগত সহযোগিতা কৰিছিল মানস বৰগোহাঁই হাইলাকান্দিত এগৰাকী শিক্ষকক প্ৰহাৰ কৰে ছাত্ৰৰ অভিভাৱকে অভিভাৱকৰ সৈতে ছাত্ৰই প্ৰহাৰ কৰে শিক্ষকগৰাকীক সামাজিক মাধ্যমত ভাইৰেল হৈছে প্ৰহাৰৰ ভিডিঅ' মহানগৰীত চাঞ্চল্যকৰ অপহৰণৰ ঘটনা 5 ফেব্ৰুৱাৰীত 6 মাইলৰ পৰা অপহৰণ হৈছিল এগৰাকী 15 বছৰীয়া কিশোৰী অপহৰণৰ 3 দিনৰ পিছত কিশোৰীগৰাকীয়ে ফোন কৰিছিল পিতৃলৈ এগৰাকী মহিলাই কোনো অজ্ঞাত স্থানত ৰাখি অনৈতিক কাম কৰাৰ অভিযোগ কিশোৰীগৰাকীৰ আৰু এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই কিশোৰীগৰাকী দিছপুর আরক্ষীর হাতত গ্রেপ্তার এজন বিদেশী নাগরিক ভিজার মেয়াদ উকলার পাছতো ঘুরি যাওয়া নাছিল লোকজন 2018 চনতে ভিজার মেয়াদ উকলিছিল বিদেশী নাগরিকজনের দক্ষিণ আফ্রিকার ঘানা দেশের বাসিন্দা ধৃত বিদেশী লোকজন অন্ত পড়ার দিকে পাকিস্তানের সাধারণ নির্বাচনের ভোট গণনা 266খন আসনের 250খনের ভোট গণনা সমাপ্ত হওয়ার সময় পাকিস্তানের দুগারী করে রাজনীতিকে নিজ দলে সংখ্যাগরিষ্ঠতা লাভ করে জয়লাভ করা বলে দাবি করেছে বন্দুক নয় আসাম রাইফেলের জওয়ানক খেদিলে কুকি উগ্রপন্থীয়ে মোরের টি ইয়াং নম গাঁ যুদ্ধং দেহির উপর তোলাইছে কুকি উগ্রপন্থী রাজ্য ভয়াবহ রূপত এইচ আই ভি সংক্রমণ মাথো এবছরতে 5791গৰাকী দেহত এইচ আই ভি 2022-23 বর্ষ বিপরীতে 2023-24 বর্ষ 1773গৰাকী অধিক সংক্রমণ হয়েছে উল্লেখযোগ্য যে 2023-24 চনত সংক্রমণ হওয়া 5791গৰাকী লোকর 66.8% ড্রাগস আসক্ত বাকিবর অন্যান্য কারক ভারত রত্নের বিভূষিত বিজেপির জ্যেষ্ঠ নেতা প্রাক্তন উপপ্রধানমন্ত্রী তথা প্রাক্তন কেন্দ্রীয় গৃহমন্ত্রী লালকৃষ্ণ আদবানী কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালে সাক্ষাৎ করে আর অভিনন্দন জ্ঞাপন করে তেখেতৰ কুশল বার্তালৈ আশীর্বাদ গ্রহণ করে চলিত মাহত প্রার্থী তালিকা চূড়ান্ত করব নোৱাৰে বিরোধী কংগ্রেসে বিশেষকৈ বিরোধী ঐক্য অহা জটিলতার বাবে প্রার্থী তালিকা চূড়ান্ত করব নোৱাৰিব প্রার্থী তালিকা চূড়ান্ত করে মার্চৰ পহিলা সপ্তাহতে ঘোষণা করব কংগ্রেস হাইকমান্ডে অসমৰ নহৰুৰ আকাশলংঘী মূল্য বৃদ্ধিত অসহায় হৈ পৰিছে এতিয়া সাধাৰণ জনতা বজাৰত প্ৰতি কিলোগ্ৰাম নহৰুৰ মূল্য অতিক্ৰম কৰিছে 400 টকা নহৰুৰ দামে মাথোমাৰ উঠাইছে সৰ্বসাধাৰণ জনতা একে সময়তে অসম বংগ সীমান্তৰ পৰা মাত্ৰ 10 কিলোমিটাৰ নিলগৰ বংগৰ 12 বিছাত পাইকাৰী দৰত বিক্ৰী হৈছে নহৰু প্ৰতি কিলোগ্ৰাম নহৰু বিক্ৰী হৈছে 240 টকা মূল্যত নগাঁৱলৈ চোৰাংভাৱে সৰবৰাহ চীনা নহৰু নগাঁৱৰ পাইকাৰী বজাৰত 350ৰ পৰা 400 টকা দৰত বিক্ৰী হৈছে চীনা নহৰু জি এছ টি ফাঁকিৰে নগাঁৱলৈ সৰবৰাহ হৈছে নহৰু কুম্ভকৰ্ণ নিদ্ৰাত নগাঁৱৰ যোগান বিভাগ ভাৰত বাংলা সীমান্তৰে মেঘালয় হৈ চোৰাংভাৱে নিতৌ সৰবৰাহ হৈছে নহৰু তামোলপুৰৰ জিলা বি পি এফ দলৰ উদ্যোগত বি টি চি চুক্তিৰ 22 সংখ্যক চুক্তি দিৱস উদযাপন তামোলপুৰ জিলা কাৰ্যালয় প্ৰাংগণত ৰাষ্ট্ৰীয় পতাকা আৰু বি পি এফ দলৰ পতাকা উত্তোলন কৰে তামোলপুৰ জিলাৰ উপসভাপতি চিনাকান্ত বসুমতাৰীয়ে ইয়াৰ পিছতে শ্বহীদ তৰ্পণৰ মুকলি সভা অনুষ্ঠিত হয় শোণিতপুৰ জিলাৰ ঢেকীয়াজুলি বনাঞ্চলিক কাৰ্যালয়ৰ অধীনস্থ হয়ৰস বাৰীত বন বিভাগে অভিযান চলাই 3টাকৈ কাঠফলা মিলৰ যন্ত্ৰ সহ বৃহৎ পৰিমাণৰ চোৰাং কাঠ জব্দ কৰিবলৈ সক্ষম হয় জব্দ কৰা কাঠফলা মিলৰ যন্ত্ৰ আৰু কাঠখিনি ঢেকীয়াজুলি বনাঞ্চলিক কাৰ্যালয়লৈ নিয়ে বন কমিটলে ইণ্ডিয়ান এলায়েন্সৰ অংশীদাৰ দলৰ মাজত অসন্তুষ্টি বৃদ্ধি পোৱাৰ কথা স্বীকাৰ তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক অসন্তুষ্টি শেষ মুহূৰ্ততে দূৰ হ'ল ইণ্ডিয়ান এলায়েন্সৰ অংশীদাৰ দলসমূহে ঐক্যবদ্ধভাৱে নিৰ্বাচনত অৱতীৰ্ণ হ'ব বুলি আশা প্ৰকাশ কৰিছে তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি বৰাই বিজেপিৰ জ্যেষ্ঠ বিধায়ক এবাৰ সংসদীয় ৰাজনীতিলৈ যাব নেকি পাব নেকি বিধায়ক প্ৰশান্ত ফুকনে লোকসভা নিৰ্বাচনৰ বাবে বিজেপিৰ টিকট এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি সকলো দলে বিবেচনা কৰিব বুলি কয় বিধায়কগৰাকীয়ে আনহাতে বিৰোধী ঐক্যমঞ্চৰ মাজত ভাঙোন অহা বিষয় সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে প্ৰশান্ত ফুকনে কাজ ভাঙিলে কেতিয়াও জোৰা নালাগে যিমান জোৰা দিলেও কেতিয়াও নালাগে বুলি প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে প্ৰশান্ত ফুকনে বাজেট অধিৱেশনৰ মাজতে ডিব্ৰুগড়ত উপস্থিত হৈ 45গৰাকী ৰুগীয়া লোকক মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা এককালীন সাহায্য চেক বিতৰণ কৰে বিধায়ক প্ৰশান্ত ফুকনে ডিব্ৰুগড় সমষ্টিৰ মুঠ 320জন আৰ্থিকভাৱে পিছপৰা লোকৰ চিকিৎসাৰ বাবে সাহায্য প্ৰদান কৰে বিধায়কগৰাকীয়ে গুৱাহাটী উচ্চতম ন্যায়ালয়ৰ মুখ ঠেকেচা খালে এন আৰ এল কৰ্তৃপক্ষই এন জি টিয়ে দিয়া ৰায়ৰ বিপৰীতে উচ্চতম ন্যায়ালয়ত কৰা আবেদনৰ শুনানিত মুখ ঠেকেচা খালে নুমলীগড় প্ৰধানাকাৰী উচ্চতম ন্যায়ালয়ে
এনজিটিৰ শুনানি বাহাল ৰাখি এনআৰএলৰ হস্তীদণ্ডে নিৰ্মাণ কৰা পকী দেৱাল সম্পূৰ্ণৰূপে ভাঙিবলৈ নিৰ্দেশ দিয়ে। ৰাজপথৰ পৰা ই ৰিক্সা চুৰ কৰি হাতে লুটে ধৰা পৰিল চোৰ। ৰাইজে খেদি খেদি কৰায়ত্ব কৰিলে চোৰক। ই ৰিক্সা চোৰক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিত মহানগৰীৰ বেলতলাত ভিন্টু আলী নামৰ যুৱকজনে হাতে লুটে ধৰা পেলালে ৰাইজে। বৰপেটা ৰোডত ভয়ংকৰ দুৰ্ঘটনা। তীব্ৰ বেগে বাইকৰ খুন্দাত গুৰুতৰভাৱে আহত চাইকেল আৰোহী। সংকটজনক অৱস্থাত উন্নত চিকিৎসাৰ বাবে বৰপেটা মেডিকেল কলেজলৈ প্ৰেৰণ কৰে চাইকেল আৰোহীজন। জলসিঞ্চন বিভাগৰ নাভূত নাচুকাণ্ড ৰহা বটদ্ৰৱা সংমণ্ডল বটদ্ৰৱাৰ কাৰ্যবাহী অভিযন্তা কাৰ্যালয় স্থানান্তৰিত কৰিলে ডিগবৈ মাৰ্ঘেৰিটা সংমণ্ডল ডিগবৈলৈ, যাক লৈ বৰ্তমান চিন্তিত হৈ পৰিছে কাৰ্যালয়টোৰ বিষয়া কৰ্মচাৰীসকল। 10 বছৰে ডিগবৈবাসীক দিয়া প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰিলে সাংসদ ৰামেশ্বৰ তেলীয়ে। নিৰ্মাণ নহ'ল কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে ডিগবৈত আধাৰশিলা স্থাপন কৰা কোটিটকীয়া পানী যোগান প্ৰকল্প। সমাধান নহ'ল চহৰখনৰ অন্যতম জ্বলন্ত সমস্যা বিশুদ্ধ খোৱা পানীৰ সমস্যা। গোৱালপাৰা লক্ষীপুৰ বৈদ্যুতিক উপসংমণ্ডল কাৰ্যালয়ে বৈদ্যুতিক মাচুল নাপায়, সংযোগ বিচ্ছিন্ন কৰে 7খনকৈ জলজীৱন আঁচনি। লক্ষীপুৰৰ 7খন জলজীৱন আঁচনি পৰিশোধ কৰা নাই বৈদ্যুতিক মাচুল, ফলত বিভাগে কৰ্তন কৰে বিদ্যুৎ সংযোগ। বাক্সাৰ ভালুকডঙাত চাঞ্চল্যকৰ ঘটনা। পথৰ দাঁতিত উদ্ধাৰ হৈছে 12টাকৈ মহৰ পতাম। বাক্সা জিলাৰ বৰমা মুছলপুৰ সংযোগী ভালুকডঙাৰ গেৰুৱা পাৰাত পথৰ দাঁতিত উদ্ধাৰ হৈছে মহৰ পতামোৰ কেইটা। পুৱা পথৰ দাঁতিত মহৰ পতামোৰ কেইটা প্ৰত্যক্ষ কৰাৰ পাছতে সমগ্ৰ অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি। কেন্দ্ৰীয় ট্ৰেড ইউনিয়ন কৰ্মচাৰী সংগঠন তথা কৃষক সংগঠনসমূহে যৌথভাৱে বিজেপি চৰকাৰৰ বিৰুদ্ধে ৰঙাপাৰাত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে। চৰকাৰে আন্দোলনকাৰী কৃষকক দিয়া প্ৰতিশ্ৰুতি শীঘ্ৰে পালন কৰাৰ লগতে বহুকেইটা দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনকেইটাই। শিৱসাগৰৰ জনপ্ৰিয় সংগীত শিল্পী তবলা বাদক বিশ্বজ্যোতি বেজবৰুৱা সম্প্ৰতি জটিল ৰোগত আক্ৰান্ত হৈছে। যকৃত প্ৰায় নষ্ট হৈ পৰা 2-3 মাহৰ ভিতৰত লিভাৰ ট্ৰান্সপ্লাণ্ট কৰিবলৈ পৰামৰ্শ আগবঢ়াইছে চিকিৎসকসকলে, কিন্তু শিল্পীগৰাকীৰ বাবে এই কাম অসম্ভৱ হৈ পৰাত সহায় বিচাৰিছে ৰাইজক। সোণালীত ৰহস্যজনক অৱস্থাত মৃতদেহ উদ্ধাৰ হৈছে। পথৰ কাষৰ নলাত উদ্ধাৰ হোৱা মৃতদেহটো পিংকু চৌধুৰী বুলি চিনাক্ত কৰা হৈছে। ৰহস্যৰ আৱৰ্তত এতিয়াও যুৱকজনৰ মৃত্যুৰ কাৰণ ঘটনাস্থলীত সোণালী আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। কামাৰহাটৰ গ্ৰাহামপুৰত ভয়ংকৰ পথ দুৰ্ঘটনাত মৃত্যু হৈছে এজনৰ। নিৰ্মীয়মান 127B ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে দুৰ্ঘটনাটো। পথ দুৰ্ঘটনাত নিহত গ্ৰাহামপুৰৰ গাঁওৰক্ষী বাহিনীৰ সম্পাদক চেমিয়ান হেমব্ৰম। মৃতদেহত বাহত অবৈধ মৰ্যাৰ প্ৰচলন। চাহ বাগিচা অঞ্চলত বৃদ্ধি পাইছে ইয়াৰ প্ৰচলন। সামাজিক পৰিৱেশ বিনষ্ট হোৱা আৰু নতুন প্ৰজন্ম বিপথে পৰিচালিত হোৱাৰ পৰা ৰক্ষা কৰিবলৈ অসম আদিবাসী ছাত্ৰ সন্থাই জিলাখনৰ আৰক্ষী অধীক্ষকক স্মাৰকপত্ৰ প্ৰদান কৰে। কোকৰাঝাৰত BPF দলৰ উদ্যোগত 22 সংখ্যক BTC চুক্তি দিৱস উদযাপন। BTC চুক্তি তথা বড়োলেণ্ড দিৱসৰ কাৰ্যসূচী অনুসৰি পুৱা বডোফা নগৰস্থিত BTC সচিবালয়ৰ সন্মুখত থকা বডোফাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ, শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি আদি কাৰ্যসূচী ৰূপায়ণ কৰা হয়। 3দিনীয়াকৈ গুৱাহাটী বিমানবন্দৰৰ সমীপৰ হোটেল কিৰণ শ্ৰী গ্ৰেণ্ডত অনুষ্ঠিত হৈছে ভাৰতীয় ফোনো চাৰ্জন সংস্থাৰ 19 সংখ্যক বাৰ্ষিক সন্মিলন অনুষ্ঠানত অসম চৰকাৰৰ শক্তি, ক্ৰীড়া আৰু যুৱ কল্যাণ আৰু খিলঞ্জীয়া জনজাতি মন্ত্ৰী নন্দিতা গাৰলোচা মুখ্য অতিথি হিচাপে উপস্থিত থাকে। ত্যাগবীৰ হেমবৰুৱা কলেজত নাভূত নাচুকাণ্ড। সহযোগী অধ্যাপকে নিয়োগ কৰিলে ভাৰতীয় শিক্ষকক। RTI তথ্যত পোহৰলৈ আহিছে ভয়ংকৰ কাণ্ড। সহযোগী অধ্যাপকগৰাকীৰ নাম হৈছে ডক্টৰ জয়ন্ত বৰুৱা। নিজে পাঠদান নকৰি অন্য এজন যুৱকক নিয়োগ কৰিলে জয়ন্ত বৰুৱাই। নাট্যনগৰী পাঠশালাত অসমীয়া চলচ্চিত্ৰ অভিমন্যুৰ চিত্ৰগ্ৰহণ। শব্দম এণ্টাৰটেইনমেণ্টৰ প্ৰযোজনাৰে অসমীয়া চলচ্চিত্ৰ অভিমন্যু পৰিচালনা কাহিনী অচিন্ত্য শংকৰৰ প্ৰযোজনা কৰিছে মতলেবুদ্দিন আহমেদে। অভিনেতা আছে বিষ্ণু খাৰঘৰীয়া, কিৰণ ডেকাকে ধৰি কেইবাগৰাকীও জনপ্ৰিয় অভিনেতা। অসম সাংস্কৃতিক মহাসংগ্ৰামত কলিয়াবৰৰ জিষ্ণুব্ৰত শইকীয়াই গাঁও পঞ্চায়ত বিধানসভা সমষ্টি জিলা পৰ্যায়ৰ প্ৰতিযোগিতা সফলতাৰে অতিক্ৰমী ৰাজ্য পৰ্যায়ত 12-18 বছৰৰ শাখাৰ জ্যোতি সংগীত প্ৰতিযোগিতাত প্ৰথম স্থান দখল কৰে। ৰবীন্দ্ৰ সংগীত প্ৰতিযোগিতাতো তৃতীয় স্থান লাভ কৰে জিষ্ণুব্ৰতে। হোজাইট SSB আৰু 68 সংখ্যক বেটেলিয়ানৰ উদ্যোগত এদিনীয়াকৈ অনুষ্ঠিত হৈছে বিনামূলীয়া স্বাস্থ্য পৰীক্ষা শিবিৰ। মইনাপুৰ গাঁওস্থিত যোগমায়া হাইস্কুল প্ৰাংগণত অনুষ্ঠিত কৰা হৈছে শিবিৰ। জিলা আৰক্ষী অধীক্ষক সৌৰভ গুপ্তাই ফিটা কাটি আৰম্ভ কৰে স্বাস্থ্য পৰীক্ষা শিবিৰটো। উইমেনছ অন হুইলছ। আত্মবিশ্বাস আৰু মানসিক দৃঢ়তা থাকিলে এগৰাকী মহিলাই পুৰুষৰ দৰে সকলো কামতে আগবাঢ়ি যাব পাৰে মহিলা। এই উদ্দেশ্যে উত্তৰ পূৰ্বাঞ্চলকে ধৰি দেশৰ 18খন ৰাজ্যৰ মহিলাই নিজে গাড়ী চলাই উপস্থিত হ'ল কাজিৰঙাত। অজস্ৰ লোকৰ ত্ৰাণকৰ্তাৰ ৰূপত এগৰাকী প্ৰাক্তন আলফা সদস্য। নিজৰ অভিজ্ঞতাৰে চিকিৎসা কৰি বহু লোকক সুস্থ কৰি তুলিবলৈ সক্ষম হৈছে এইগৰাকী বাক্সা জিলাৰ জালাহৰ প্ৰাক্তন আলফা সদস্য ধৈৰ্যধৰ নাথ। 1994 চনত তেওঁ আলফা ত্যাগ কৰি আৰম্ভ কৰিছিল সাধাৰণ জীৱন যাপন।
উত্তৰ গুৱাহাটী ৰজাদুৱাৰ পাহাৰত পুনৰ প্ৰত্নতত্ত্ব বিভাগৰ লৰা থপৰা ৰাজ্যিক প্ৰত্নতত্ত্ব বিভাগৰ সঞ্চালিকা ডক্টৰ ডিপি ৰেখা কুৰিসহ এটা দল উপস্থিত হৈ আৰম্ভ কৰিলে ঐতিহাসিক স্থান সমৃদ্ধ খনন উত্তৰ গুৱাহাটী ৰজাদুৱাৰৰ আবিলেখ চৌহদত থকা পাহাৰখনত অলপতে ওলাইছিল শৈল ভাস্কৰ্য অবৈধ চাইৰেনযুক্ত বাহনৰ বিৰুদ্ধে মহানগৰ আৰক্ষীৰ অভিযান নিশা মহানগৰ আৰক্ষীৰ যৌথ অভিযানত ভিন্ন প্ৰান্তৰ পৰা জব্দ কৰা হয় দহখন অবৈধ ভি আই পি বাহন ইয়াৰে ইন'ভা বাহন পাঁচখন স্কৰ্পিঅ' তিনিখন থৰ এখন আৰু এলেক্সাৰ এখন আটাইকেইখন বাহনতে চাইৰেন আৰু লাইট লগোৱা আছিল মহানগৰত অবৈধ চাইৰেন চাইৰেন লাইট লগোৱা বাণিজ্যিক প্ৰতিষ্ঠানৰ বিৰুদ্ধে অভিযান চলিব আৰক্ষী গুৱাহাটীত চলি থকা চাইৰেন গেঙৰ অন্যতম সদস্য আছিল অৰুণ কটকী ব্যক্তিগত বাহনত চৰকাৰী নম্বৰ প্লেট লগোৱাসকলৰ বিৰুদ্ধে ৰুজু অন্য ধাৰাত গোচৰ লোকসভা নিৰ্বাচনৰ বাবে সাজু বি পি এফ দল কোকৰাঝাৰ সমষ্টিত বি পি এফ প্ৰাৰ্থী হ'ব খাম্পা বৰগোহাঁই দৰং ওদালগুৰি সমষ্টিত বি পি এফৰ প্ৰাৰ্থী হ'ল দুৰ্গা দাসবৰ বি পি এফ দলৰ সূত্ৰই নিউজ 18ক জানিবলৈ দিছে এই কথা পবিতৰা অভয়াৰণ্যৰ পৰা ওলাই অহা এটা পূৰ্ণবয়স্ক গঁড়ৰ মুক্ত বিচৰণে আতংকিত কৰি তুলিছে উলনি কচমৰি অঞ্চল বন বিভাগৰ লোকে গঁড়টো খেদি পঠিয়াবলৈ চেষ্টা চলাই আছে যদিও সক্ষম নাই হোৱা ইপিনে মুক্ত বিচৰণ কৰি থকা গঁড়টোৰ আক্ৰমণৰ পৰা কথমতি ৰক্ষা পৰে এজন কিশোৰ যোৰহাটৰ জ্যেষ্ঠ নাগৰিক সন্থাৰ পঞ্চম বাৰ্ষিক অধিৱেশন জোনালীস্থিত সনাতন ধৰ্মসভা প্ৰাংগণত অনুষ্ঠিত হয় অধিৱেশন সন্থাৰ পতাকা উত্তোলনেৰে দিনটোৰ কাৰ্যসূচী আৰম্ভ হয় সভাত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে ডঃ দুলাল বৰকটকী অৰুণাচল প্ৰদেশৰ ইথানিলত কাম কৰিবলৈ গৈ নিৰুদ্দেশ হৈছে ডিগবৈৰ যুৱক ডিগবৈ আনন্দপাৰা দেৱজিৎ দাস নামৰ যুৱকজন অৰুণাচলৰ ইথানিলত ৰে ফেষ্টিভেল ছাউণ্ড অপাৰেটৰ হিচাপে তেওঁ কাম কৰিবলৈ গৈছিল পুত্ৰক বিচাৰি নাপায় এতিয়া দিগ বিদিগ হেৰুৱাই পেলাইছে পৰিয়ালটোৱে যোৰহাটৰ বঙালপুখুৰী এল কে পথৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা যাত্ৰীবাহী মেজিক আৰু ইণ্ডিগ' ই চি এছ বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুয়োখন বাহনত থকা নগৰাকী যাত্ৰী আঘাতপ্ৰাপ্ত হৈছে দুৰ্ঘটনাটোত আঘাতপ্ৰাপ্ত সকলোকে ভৰ্তি কৰোৱা হৈছে জে এম চি এইচত শোণিতপুৰৰ খেলমাটিৰ এখন খ্ৰীষ্টিয়ান মিছনাৰী স্কুলৰ শিক্ষকে নাজানে শংকৰদেৱ ভূপেন হাজৰিকা কোন লাচিত বৰফুকনৰ অসমৰ স্বাধীনতা সংগ্ৰামী আখ্যা আৰু এই ঘটনাৰ পাছতে বিদ্যালয়খনত উপস্থিত হয় হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰা খেলমাটিৰ কালভাৰী ইংলিছ স্কুলত যোৱা 5 ফেব্ৰুৱাৰীত এগৰাকী চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ জয়শ্ৰী নাম কোৱা শিক্ষকে ছাত্ৰগৰাকীক শাস্তি প্ৰদান কৰিছিল ইয়াৰ পাছত বিদ্যালয়খনত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল বিদ্যালয়ে এনে ঘটনাৰ বিৰুদ্ধে চৰকাৰক উচিত তদন্ত কৰাৰ দাবী জনাইছে সত্যৰঞ্জন বৰাই বিজেপি গাঁও অঞ্চলৰ কাৰ্যসূচীৰ অংশৰূপে সৰুপথাৰৰ সমষ্টিৰ ৰজাপুখুৰী গাঁৱলৈ যাব মুখ্যমন্ত্ৰী অহা 12 ফেব্ৰুৱাৰীত মুখ্যমন্ত্ৰী ৰজাপুখুৰী গাঁৱলৈ আগমন সম্পৰ্কে স্থানীয় বিধায়ক বিশ্বজিৎ ফুকনৰ সংবাদ সম্বোধন আৰক্ষী নিৰ্যাতনৰ বলি হোৱা তিতাবৰৰ যুৱক দীপাংকৰ গগৈ বাসগৃহত অনুষ্ঠিত হৈছে এখন সংবাদমেল তামোল পাণলৈ দীপাংকৰ পিতৃ মাতৃ ন্যায় বিচাৰি অনুৰোধ জনালে মুখ্যমন্ত্ৰী সোণাইত বুৰঞ্জী প্ৰসিদ্ধ চৰাইদেউ জিলাৰ সীমা নিৰ্ধাৰণ দাবী সমিতিৰ উদ্যোগত 20 জাতীয় জনগোষ্ঠীয় আৰু সামাজিক সংগঠনৰ অৱস্থান ধৰ্মঘট ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰ অন্তৰ্ভুক্তিৰে চৰাইদেউ জিলাৰ সীমা নিৰ্ধাৰণৰ দাবী বিদ্যালয়ৰ বাবে পানী অনাময় আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাৰ হাতপুথি উন্মোচন মহানগৰীৰ নতুন ফটাশিল টাউন হাইস্কুল পথাৰত উন্মোচন কৰা হয় এই হাতপুথি পুখুৰীৰ বোকাত আপতে নাগালেণ্ডৰ মন্ত্ৰী টেমজেন ইমনা এলং মাছ মাৰিবলৈ গৈ পুখুৰীত নমা মন্ত্ৰী টেমজেনক পাৰলৈ উঠি আহিবলৈ লাগিল কেইবাজনো লোকৰ সহায় সোণাৰীত কোভিডত ৰহস্যজনক অৱস্থাত এটা মৃতদেহ উদ্ধাৰ হৈছে মৃতদেহ উদ্ধাৰ পাছত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে অত্যাধিক ড্ৰাগছ সেৱনৰ বাবে পিংকু চৌধুৰী নামৰ যুৱকজনৰ মৃত্যু হোৱা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে ৰঙিয়াৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনস্থলীত পকেটমাৰৰ সন্ত্ৰাস লক্ষাধিক জনগণৰ সমাগমৰ সুযোগ বুজি পকেটমাৰ আৰু চিলনিচুৰে চলাইছে লুটপাট শনিবাৰে চিলনিচুৰে এগৰাকী আই মাতৃৰ পৰা সোণৰ চেইন উকাহি ধৰা পৰে 17 সংখ্যক লোকসভা অধিৱেশনৰ আজি অন্তিম দিন সদনত আজি ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা সন্দৰ্ভত আলোচনা ৰাজ্যসভাতো একেটা বিষয়ৰ ওপৰতে আলোচনা হয় দিল্লীত ভয়ংকৰ গুলীচালনাৰ ঘটনা এখন চেলুনৰ ভিতৰত গুলীয়া হত্যা কৰিলে দুজনকৈ লোকক চি চি টিভিত বন্দী হৈছে নাজাফগড়ৰ চেলুনত সংঘটিত হোৱা এই গুলীচালনাৰ দৃশ্য কংগ্ৰেছৰ স্বামী হ'ব নেকি এ জে পিৰ সভাপতি লুৰিণজ্যোতি গগৈ লুৰিণজ্যোতি গগৈ কংগ্ৰেছে অফাৰ দিছে এ জে পিৰ সভাপতি লুৰিণজ্যোতি গগৈ ঘাটৰ ছবিত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰামৰ্শ দিছে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় নেতৃত্ব ডিব্ৰুগড় সমষ্টিৰ এ জে পিৰ ভেটি দুৰ্বল বাবে এই পৰামৰ্শ কংগ্ৰেছ নেতৃত্বৰ শিৱসাগৰত ৰাহুল গান্ধীৰ প্ৰতিকৃতি দাহেৰে প্ৰতিবাদ বিজেপিৰ অবিচি মৰ্চাৰ উৰিষ্যাত কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অবিচি নহয় বুলি কৰা মন্তব্যৰ বিৰুদ্ধে শিৱসাগৰ তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে বিজেপিৰ অবিচি মৰ্চাই ইফালে বিজেপিৰ অবিচি মৰ্চাৰ মাজি জিলা সমিতিয়ে ধেমাজি সদৰ তিনিআলিতো কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ পুতলিকা দাহ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে সমগ্ৰ অবিচি সমাজক অপমান কৰিছে বুলি উল্লেখ কৰি ক্ষমা খোজাৰ দাবী তোলে প্ৰতিবাদকাৰীসকলে উইংস অফ হাজৰিকা এৰোপ্লেন ৰেষ্টুৰাণ্টৰ পাছত এইবাৰ গুৱাহাটী ৰেলৰ ডবাত ৰেষ্টুৰা ৰেলৰ ডবাৰ ভিতৰতে পাব বিভিন্ন দেশৰ বিলাসী খাদ্য গল্ডেন কেফে ফেষ্ট নামৰ এখন বিলাসী ৰেষ্টুৰা গুৱাহাটী ৰেলৱে ষ্টেচনত এন এফ ৰেলৰ সহযোগত আৰম্ভ কৰা হৈছে ৰেষ্টুৰাখনে পাইছে গ্ৰাহকৰ ব্যাপক সঁহাৰি বৰপেটা ৰোডৰ ভূকাম্প দুৰ্ঘটনাত প্ৰাণ গ'ল দুই বন্ধুৰ থিতাতে নিহত দুই বন্ধু বৰপেটা ৰোডৰ শিমলাগুৰিৰ সুবিন্দ্ৰ চৌধুৰী আৰু জ্যোতিনগৰৰ শ্যাম চৌহান বুলি জানিব পৰা গৈছে
জেনারেল সোয়মেলৰ 17 সংখ্যক প্ৰতিষ্ঠা দিৱস নেটফ্লিক কনভেনশ্যন চেণ্টাৰত এক বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হৈছে অনুষ্ঠানত উপস্থিত থাকে জেনারেল গ্ৰুপ অফ হস্পিটালৰ প্ৰতিষ্ঠাতা ডক্টৰ নমল চন্দ্ৰপৰা Rahul Gandhi Bharatjoro Niyay Jatra Sandarbhat Jorhat Thanat Rujju Hoa Gusor Sandarbhat Shonibare Jorhat Thanat Hajir Hoisehi KB Rice Gusor Tadontokari Bishoya Sudha Bisa Kori Teo Joban Mondi Luar Pisot Jabolo Diye Mahanogor Hiton Nanor Ghotona Pita Putra Greptar Scorpio Bahanor Chalok Orin Kakoti Greptar Kore Mahanogor Arokhiye Bahanokhonor Goraki Orinor Pitre Pranjon Kakoti Greptar 26 January Tara Durghotona Sangghotito Hoisil Aru Sei Durghotonar Mrityu Hoisil Egoraki Pothosari Guwahatir Bokhisor Nalaparato Sangghotito Hoisil Durghotona Nor Bahadur Thapa Namor Ezon Lokor Mrityu Hoisil Ei Durghotonate Yare AS01FM055 number Scorpio Bahan Conjunto Kursaru case on Madara Taporto Grezobra, Utar Gore Scorpio Fund. So the Tahomosilla Partito de Arabe has a protect Congress. AICC Motamotana protect Congress, so the Tahomosilla Paper Bolega Partio, Motamonte AICC. Potom Congress for the Positasil in Hankot, Comegoro, Pugu, Protipurule, Aru, Abdul Khali. Tokyo Hussein, Zurata Devoto Hoya, Kormuz and Hafiz Sotu, Silsor Shomakanti Purkasto, Guahate, Mirabot, Kazan and Rosal and Tiki, dear Babet Montamot. Pakan Potamati Pivin Rasmarale, Paratrot, not in his own food, have built a paratrot, no Honman, Pakan Potamati, Chotri, Saran Singolu, Paratrot, no, he began in Doctor M. S. Swaminathanulu, Paratrot, no. Sultaposu, Pansbraki, Low, Paratrot, no Honman, visitors or her, Yapu Babor Hot, Corporitaku, Lakushna, Taniku, Potan Pursil, Paratrot, no. মানকাসৰ নাবালিকা ধৰ্ষিতে প্ৰসৱ কৰা নৱজাতক বিক্ৰীৰ অভিযোগত পাঁচ গৰাকী মহিলাক আটক কৰা হৈছে। দুটা পাঁচ গৰাকী মহিলা চাৰি গৰাকীয়ে চৰকাৰী হাস্পতালৰ নাৰ্ছ আৰু কেজালত পৰিছে কিকু বিক্ৰী কাণ্ডৰ মূল অভিযুক্ত নাৰ্ছ সমেজা খাতুনৰ সৈতে মুন্নি। দুটা আন গৰাকী নাৰ্ছ ঘট অভিযান চলাই আৰু কেজব্দ কৰিছে বহু আপত্তিজনক সামগ্ৰী। উত্তৰাখণ্ডত অবৈধ মাদ্ৰাছা উচ্ছেদৰ হিংসাত্মক ঘটনা প্ৰতিবাদকাৰীৰে হোৱা সংঘৰ্ষত চাৰি গৰাকী লোক নিহত হোৱাৰ বিপৰীতে আহত হৈছে শতাধিক আৰক্ষী। হালদুৱানী জিলাত বনভুলপাৰাত হিংসাত্মক ঘটনা অবৈধ মাদ্ৰাছা প্ৰশাসনৰ বুলডোজাৰ চলাৰ পিছত একাংশ লোকে সৃষ্টি কৰিছিল অপ্ৰীতিকৰ পৰিস্থিতি দুবিটৰ লট আক্ৰমণ 50 জনকৈ আৰক্ষী জোৱান কেইবাগৰাকী প্ৰশাসনিক বিভাগ পৌৰসভাৰ কৰ্মী আৰু সাংবাদিক আহত হৈছে আৰক্ষী থানা সন্মুখত থকা কেইবাখনো বাহনত অগ্নিসংযোগ কৰে দুবিটৰ ইয়াৰ পিছতে পৰিস্থিতি ভয়ংকৰ ৰূপ লয় হাইস্কুল শিক্ষান্ত পৰীক্ষাত শিক্ষাৰ্থীৰ উত্তীৰ্ণ জাগিৰৰ এগৰাকী শিক্ষাৰ্থী এতিয়ালৈকে নাই পোৱা আনন্দৰাম বৰুৱা পদাৰ্থখন বিভাগীয় কর্তৃপক্ষৰ গাফিলতিৰ বাবে বেংকৰ একাউণ্ট নম্বৰ খেলিমেলি হোৱাত এতিয়াও ছাত্ৰীগৰাকী বঞ্চিত হৈ আছে ধেমাজি তিনিদিনীয়াকৈ ৰাষ্ট্ৰীয় নাট সমাৰোহ পাঁচখনকৈ নাট প্ৰদৰ্শন কৰা হ'ব এই নাট সমাৰোহত ৰাষ্ট্ৰীয় নাট সমাৰোহৰ দ্বিতীয় সন্ধিয়া ইত্যাদি গুৱাহাটী নিবেদনত সূৰ্য ফণি কুমাৰ কালজয়ী নাট বুকজোৰা মঞ্চস্থ কৰা হ'ব 20 শতাংশ মূল্য বৃদ্ধি হ'ল মৃন্ময় প্ৰতিমা বিগত বৰ্ষৰ তুলনাত দুৰ্নৈতিকভাৱে প্ৰতিটো প্ৰতিমাৰ মূল্য হৈছে 200 পৰা 500 টকালৈ বৃদ্ধি কৰা হৈছে গোৱালপাৰা মহাবিদ্যালয়ৰ উখল মখল পৰিৱেশ গোৱালপাৰা মহাবিদ্যালয়ৰ নাকৰ পৰা লাভ কৰিছে এ প্লাছ গ্ৰেড আৰু এই সফলতাৰ পাছতে এক উখল মখল পৰিৱেশে বিৰাজ কৰিছে গোলাঘাটৰ দৈগুঙৰ প্ৰাথমিক নাহৰ ফুটুকীৰ সন্ত্ৰাস পথাৰত বল খেলি থকা এদিন কণমানি নাহৰ ফুটুকীৰ আক্ৰমণ প্ৰথমতে প্ৰাণৰক্ষা কৰিছে ৰাহুল উৰাং নামৰ কণমানিটি নতুন দিল্লীৰ ৰাষ্ট্ৰপতি ভৱনৰ অমৃত উদ্যানত 9 ফেব্ৰুৱাৰীৰ পৰা 11 ফেব্ৰুৱাৰীলৈ অনুষ্ঠিত হ'বলগীয়া বিবিধাকা অমৃত মহোৎসৱত অংশগ্ৰহণ কৰিব মাজুলীৰ চামগুৰি সত্ৰ সংগীত কলা কেন্দ্ৰৰ মুখাশিল্পী এটা দলে প্ৰস্তুতি পূজাৰ কেইটামান দিন বাকী আছে আৰু ব্যস্ততা বাঢ়িছে এতিয়া মৃৎশিল্পীসকলৰ ব্যতিক্ৰম নহয় উদালগুৰি মৃৎশিল্পীসকল বিগত 40 বছৰে তেওঁলোকে মৃৎশিল্পীৰ সৈতে জড়িত হৈ আছে কাজিৰঙাত বাঘৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে এটা হাতী পোৱালি আঘাতপ্ৰাপ্ত হাতী পোৱালিটোক উদ্ধাৰ কৰি বন বিভাগক কটালে হালধিবাৰী স্থানীয় ৰাইজে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলত মাতৃপ্ৰাচীন এটা হাতী পোৱালি আক্ৰমণৰ সন্মুখীন হয় বাঘৰ তাৰপিছতে স্থানীয় ৰাইজে সেৱা শুশ্ৰূষা কৰে হাতী পোৱালিটোক কহৰা বনাঞ্চলৰ পৰা ওলাই আহি দাঁতিকাষৰীয়া হালধিবাৰীত থকা পোহনীয়া হাতীৰ জাকৰ কাষত আহি উপস্থিত হয় যন্ত্ৰণাত ছটফটাই থকা এই পোৱালিটো স্থানীয় ৰাইজ আৰু পোহনীয়া হাতীৰ মাউতে হাতীটোক প্ৰাথমিক চিকিৎসা প্ৰদান কৰি বন বিভাগক কটাই দিয়ে
নগাঁও ড্ৰাগছ মাফিয়াৰ আক্ৰমণত আহত হৈছে চাৰিজনকৈ আৰক্ষী হাতাপাৰা আৰু বৰভেটীত ড্ৰাগছ বিৰোধী অভিযানৰ সময়তে আৰক্ষীক আক্ৰমণ কৰে মাফিয়াই সাত অভিযুক্ত গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে নগাঁও ড্ৰাগছ মাফিয়াৰ সন্ত্ৰাস একেদিনাই নগাঁৱৰ দুই ঠাইত আৰক্ষীক আক্ৰমণ কৰিলে কুখ্যাত ড্ৰাগছ মাফিয়াই ৰূপহীহাটৰ হাতীপাৰাত ড্ৰাগছ মাফিয়াৰ আক্ৰমণত আহত হৈছে তিনিজনকৈ আৰক্ষী জোৱান ড্ৰাগছ মাফিয়াৰ আক্ৰমণত আহত হৈছে ৰূপহীহাট আৰক্ষী থানাৰ উপ পৰিদৰ্শক দীপাংকৰ চেতিয়া সহতি আৰক্ষী জোৱান আহত আৰক্ষীসকলক নিশাই ভৰ্তি কৰোৱা হৈছে ৰূপহী মডেল হাস্পাতালত ইপিনে আৰক্ষীয়ে খেদি খেদি আটক কৰিছে সাতটা কুখ্যাত ড্ৰাগছ মাফিয়া এন ডি এ যোগ দিব ৰাষ্ট্ৰীয় লোকদল চমুকৈ আৰ এল ডি আৰ এল ডি নেতা জয়ন্ত চৌধুৰীয়ে নিশ্চিত কৰিছে তথ্য চৌধুৰী চৰণ সিঙক ভাৰতৰত্ন দিয়াৰ পিছতে এন ডি এ যোগদানৰ কথা নিশ্চিত কৰিছে জয়ন্ত চৌধুৰীয়ে ভাৰতৰত্ন চৌধুৰী চৰণ সিঙৰ পুত্ৰ হৈছে জয়ন্ত চৌধুৰী আৰ এল ডিক উত্তৰ প্ৰদেশত এন ডি এ এৰি দিব দুখন আসন উত্তৰ প্ৰদেশত আৰ এল ডি আৰু সমাজবাদী পাৰ্টী মিত্ৰজোঁট আছিল আৰ এল ডিয়ে এন ডি এ গমন ইণ্ডিয়া ব্লকৰ বাবে আন এক মুখ্য আঘাত হিচাপে পৰিগণিত হৈছে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত হৰিয়াৰে সৈতে দুটা সংবাদৰ পাপি ডাইলছ ভাৰতৰ গৌৰৱ